Sirang Opin Arabo Police Niguli, Hagrama Dalang of Somzi Danguli Gaunai, Police Ni Akani Play Cargonan Agirneona Gauna Ganangzayu Pulisa, Police Niguli of Ziu Gamadang Naziba Bussarni Busumataria, Mokona Ganangi Sirang Kamar Parani Lyman Raza Boroko Gautarnaya Monjit Busumataria Lubba Dongman Hanani Munchinizadan, Horni Guringayo Dangtol Rail Station of Homnizadaman Monjit Busumatariko. Then Kamanai pistol co Bakanga Tangnao pistol co Dintina Hanani, police nipply Karna Hastaya Monjit Busumataria. Natai police ni Gulio Ziugamayo Monjit Busumataria. Gertai dehako Sirang Zesbi deha Paham Salio Dendang Nani Korango for Maida. Did you sari or pastor Nika? Did you amar? আমাৰ পৰা ঢালিগাঁও যেটো ঘটনা হৈছিলে ৰাজা বুৰো নামৰ যুৱকজনক গুলিয়াই হত্যা কৰা হৈছিলে তাৰ সংক্ৰান্তত আমি যেটো কেছ ৰেজিষ্টাৰ কৰিছিলোঁ ঢালিগাঁও পিএছ কেছ নম্বৰ 57/22 এই কেছৰ ইনভেষ্টিগেচনত আমি হিউমেন সোর্সৰ পৰা আৰু টেকনিক্যাল কিছমান ইনপুটৰ পৰা আমি গম পাইছিলোঁ যে ঘটনাটো দুজন ব্যক্তি জড়িত আছিলে তাৰে এজনৰ নাম মনজিত বসুমতাৰী এটো এৰিয়ারে বুলি আমি গম পাইছিলোঁ কালি খালি দিনৰ পৰাই আমি তেখেতক ফলো কৰি আছিলোঁ তেওঁ নিজৰ লোকেশনটো বারে বারে ফলাই আছিল ফলো কৰি কৰি আমাৰ চিৰাং জিলাৰ তিনটা টিম কৰি আমি তিনি জায়গা মানে কনষ্টেন্টলি এটা পিছত এটা তাক ফলো কৰি থকা হৈছিল ৰাতি এৰাউণ্ড 9:30 মানত বয়গাঁও নিউ বয়গাঁও ৰেলৱে ষ্টেচনত তেখেতক আমি আটক কৰো আটক কৰি মানে আটক কৰা সময়ত আমাৰ এটা জিটু টিমে আটক কৰিছিলে তেওঁক আটক কৰি আনি তাৰ ইন্টাৰগেশ্বন আৰম্ভ কৰে আমাৰ টাউন ব্ৰাঞ্চত জালিগাঁও থানাৰ যিটো ওল্ড পি এছ আছিলে টাউন ব্ৰাঞ্চত তাৰ ইন্টাৰগেশ্বন কৰা হয় ইন্টাৰগেশ্বনত সি লগত থকা মানুহজনৰ নাম কয় আচ্ছা ধৰা মানুহজনৰ নাম হ'ল হেৰি মনজিত বসুমতাৰী তাৰ ঘৰ এই মধ্যখামাৰ পৰা বুলি সি কয় জালিগাঁও থানা দেউতাকৰ নাম লেট বাণীকান্ত বসুমতাৰী তেওঁ কয় যে তেওঁৰ লগত আৰু এজন আছিলে তার নাম লক্ষীরাম দৈমারি হি বঙাইগাঁও তো তার অলরেডি আমি সার্চ চলাই আছো বর্তমান মানটো পলাতক হৈ আছে তো তার পিছত আমি হুটপুস কৰতে হি প্ৰথমটা নামানে পিছত এডমিট কৰে যে পিস্তলটো হি মানে ক্রাইমটো কৰি হি নিজৰ টেলিফোন সেলিফোন সুইচ অফ কৰি দিয়ে সুইচ অফ কৰি নিজৰ একমপ্লিসজনৰ লগত এখন বাইক আছিল তেওঁলোকৰ বাইকত হেতি কেবা জায়গাটো ঘূৰি ঘূৰি এটলাস বিজনী ফালে গুচি যায় তাৰপিছত দিনৰ ভাগত আহি পেলানি বঙাইগাঁৱত কেবাটাও প্ৰথম লক্ষীৰামৰ ঘৰত আৰু তেনেকৈ কেবা জেগাটো সি ঘূৰি মানে আশ্ৰয় বিচাৰি আছিলে ৰাতিলৈ তাৰপিছত সি মানুহ কিছুমান বহুত মানুহক কণ্টেক্ট কৰিছিলে আৰু আমি গম পোৱা মতে সি দুদিন আগত সি হেৰিৰ পৰা আহিছিলে এই ভালুকপুং ছাইডৰ পৰা আহিছিলে চ' এতিয়া এনেকুৱা ইংগিত পোৱা গৈছে যে সি যিটো এটা আমি শুনি আছিলোঁ আমাৰ এই ডকাইতি কেছটো যিকেইজন লোক জড়িত আছিলে সেই গ্ৰুপটোৰ পৰাই সি কিবা কাৰণত ওলাই আহিছিলে আৰু কালি আমি শুনাপতে আকৌ কণ্টেক্ট এষ্টাব্লিছ কৰিছিলে সেই গ্ৰুপটোৰ লগত দিনৰ ভাগত যি কি নহওক তাৰপৰা ৰাতি ইণ্টাৰগেশ্যনত সি এডমিট কৰিলে যে সেই বিজনী ছাইডে হাগ্ৰামা ব্ৰিজ হৈ যাওঁতে হাগ্ৰামা ব্ৰিজৰ তলতে এজেগাত সি পিষ্টলটো লুকুৱাই থৈ গৈছিল যিটো লৈ ফুৰাটো অলপ অসুবিধা ত' সেই সেইটো ইনফৰ্মেশ্যন পোৱাত আমাৰ আমি অলপ এই এতিয়া তেনেকুৱা অলপ গম পাইছোঁ সেই যিটো লোকেশ্যন ক'লোঁ আপোনাৰ ভাৰত কি অসম অৰুণাচল মানে হেৰি যিটো হেৰি আছে সেই লোকেশ্যনটোত ভালকৈ চাইলে তাত কিছুমান ল'ৰা হয়তো গোট খাই থকা বুলি আমি খবৰ পাইছোঁ তাৰ পৰা কিছুমান ফোন চোনো আহি আছে আমাৰ ইয়াৰ পৰা হয়জন দুই এজন যুৱক নাইকিয়া হৈ তাত থকা বুলিও আমি খবৰ পাইছোঁ চ' আমি এতিয়া ইন কনচাৰ্ণ আমাৰ যোৱাকালি গুৱাহাটীত এখন উচ্চ পৰ্যায়ৰ এনেকুৱা ছিকিউৰিটি মিটিং এখনো হৈছিলে য'ত বি টি এ ডিৰ যিমানকেইজন এছ পি আৰু এছ পি শোণিতপুৰ তেওঁলোকৰ লগত মিটিং হৈছিলে হাই অফিচিয়েলছৰ মই যাব পৰা নাই তো এইখনত এই ষ্ট্ৰেটেজিবোৰে ডিছকাছ হৈছে কিবাকিবি তো আমি চেষ্টা কৰি আছোঁ যদি তেনেকুৱা কিবা ষ্টেপ ল'ব চেষ্টা কৰিছে তো উই উইল ডেফিনেটলি যিমানখিনি মানে লিগেল যিখিনি অপশ্যনছ আছে আমি গোটেইখিনি কৰিম এই তথ্যটো এতিয়া বৰ্তমান দিবলৈ অলপ অসুবিধা আপুনি আমি যেতিয়া আমি খবৰ পাম আমি অপাৰেশ্যন চলাম ধৰাৰ পিছত গম পাই যাব বাট এড অফ নাও এতিয়া কৈ দিবলৈ অলপ অসুবিধা সেইটো নথকা নহয় কিন্তু আছে আমি চেষ্টা কৰি আছোঁ তেওঁলোকে যদি নৰ্মেল প্ৰচেছত ঘূৰিও আহে উই ৱেলকাম দেম এনেকুৱা নহয় যদি কোনোবা ইচ্ছা কৰি ঘূৰি আহে
মেইনষ্ট্ৰিমত চ' উইল অলৱেজ ৱেলকাম দেম কিন্তু যদি ভাবে যে আইনৰ লগত ধেমালি কৰিব পাৰিব আমাৰ যিটো প্ৰশাসনতন্ত্ৰ তাৰ লগত ধেমালি কৰিব পাৰিব চৰকাৰৰ যিখিনি প্ৰচেষ্টা চৰকাৰৰ যিখিনি এফৰ্ট তাত যদি ধেমালি কৰিব বিচাৰে তেনেহ'লেতো তেওঁলোকে মুখ থেকেচা খাবই সেইটো আমি কঠোৰ হাতেৰে দমন কৰিব চেষ্টা কৰিম আমি সেই লিংকটো ফ'ল' কৰি আছোঁ কেনেকৈ আহি আছে কিন্তু মানে ইমান দিন হ'ল ইমানখিনি চাৰেণ্ডাৰ চেৰিমনি হ'ল বহুতখিনি আৰ্মছ জমা হ'ল সেই হিচাপতো থাকিবই নালাগে তেওঁ বুলি এটা এটা ইঞ্চিডেণ্টত ওলাই আছে চ' আমি সেই এংগেলটো ফ'ল' কৰি আছোঁ সেইটোতো হপফুলি সোনকালে আমি কিবা এটা ৰিজাল্ট পাম তাক লৈ সেইটো বিচাৰিব গ'ল বিচাৰি গাড়ীৰ পৰা নামি অলপ দূৰ গৈয়ে এই ইয়াত এনেকৈ বুলি দেখাই ঠিক দৌৰ মাৰিলে অলপ আপোনালোকে দেখিছে জেগাটোকে অলপ পাথৰ চাথৰ আছে ইমান পিছত দৌৰ মাৰিলে আমাৰ পুলিচৰ টিম পিছে পিছে দৌৰিছে আৰু বহুত দেৰি ৰখিবও ক'লে এই ৰখা নাই তাৰপিছত দুই ৰাউণ্ড হাৱাত ফায়াৰ হ'ল আমাৰ ফালৰ পৰা তেওঁ ৰখা নাই আৰু দেখা গ'ল যে সি অলপ ডিষ্টেঞ্চটো বেছি হৈ গৈছে মানে হয়তো পুলিচ টিমটো তাক ধৰিব নোৱাৰিলে হয় ইয়ং ল'ৰা ফিট ল'ৰা তো বহুত স্পীডত গ'ল তাৰপিছত তাক লক্ষ্য কৰি পুলিচ টিমটোৱে ফায়াৰ কৰিলে তো সি এনেকৈ জিক জেক মোষ্টলি অলপ ট্ৰেইনিঙো আছে তাৰ অলপ এনেকুৱা হেৰি ট্ৰেইনিং সি জিক জেক কৰি দৌৰিব ধৰিলে তো কেইবা ৰাউণ্ড পুলিচৰ ফালৰ পৰা ফায়াৰ হৈ গ'ল তাৰপিছত এটা যে সময়ত সি পৰিল পৰি গৈ দেখা গ'ল যে সি তাৰ গাত মানে তেজ বহুত দেখা গৈছিলে তো তাক ততাতৈয়াকৈ জে এছ বি চিভিল হস্পিটেল লৈ যোৱা হ'ল তাত অন ডিউটি ডক্টৰছে ক'লে যে হি ইজ অলৰেডি ডেড এতিয়া আমি বাকী এই কেছটোৰ ফৰ্মেলিটিছখিনি হেৰি কৰিছোঁ আমাৰ কাষ্টডিৰ পৰা পলোৱাৰ কাৰণে আমি এটা নতুন কেছ ৰেজিষ্টাৰ কৰিম আৰু যিখিনি আমাৰ ফৰ্মেলিটিজ আছে এই কেছত সেইখিনি আমি কৰিম ঘৰৰ মানুহক আমি খবৰ দিবলৈ ইতিমধ্যে দুটা জনাইছোঁ আৰু এই কেছটোৰ লগত বাকী যিজন মানুহ জড়িত আছিলে তেওঁকো ধৰিছোঁ আমি আমাৰ চলি আছে আমাৰ এফৰ্ট চলি আছে কালিৰ ডিটেইলছটো সেইখিনিয়ে মানে আমি কণ্টেক্ট তেনেকৈ পোৱা নাই কিন্তু সিজনে সিজনৰ লগত ডাইৰেক্ট কণ্টেক্ট নাথাকিলেও যিজন কণ্ট্ৰলিং হেৰি আছিলে তেওঁলোকৰ লগত দেখিছোঁ কণ্টেক্ট আছে চ' এইটো ক'ব পাৰি যে হয়তো একেখেৰে আছিলে এতিয়া হয়তো ভালুকপুং বা য'ত তেওঁলোকৰ মানে শ্বেল্টাৰ আছিলে তাত পুলিচ বা অন্য ছিকিউৰিটি ফ'ৰ্চৰ অপাৰেশ্যনছৰ প্ৰেছাৰত কিছুমান মানুহ এইফালে হয়তো আশ্ৰয় বিচাৰিও গুচি আহিব পাৰে আৰু ক্ৰিমিনেল এলিমেণ্ট হয় তেওঁলোকে একো মানে আইডিঅ'লজি বা তেনেকুৱাক লৈ তেহেঁতি একো ওলাই অহা বা ওলাই সোমোৱা তেনেকুৱা হেৰি নাই দে আৰ ক্ৰিমিনেলছ ইয়াতো ক্ৰাইম কৰিবলৈ আহিছে ইজি মানি ঘটিবলৈ হেৰি কৰিছে সেইদিনা আপোনালোকে ডিটেইলছটো গম পাইছেই যিটো ৰাজা বড়ো যিটো হত্যা হ'ল তাততো তেনেকুৱা একো প্ৰভকেশ্যন নাই আপোনালোকে ঘৰৰ মানুহ বা ওচৰ গাঁৱৰ মানুহক আপোনালোকে কথাও পাতিছে যে চিনি পাব বুলিয়েই মানুহজনক হত্যা কৰা হ'ল তো দে আৰ অল ক্ৰিমিনেলছ তো এই ক্ৰিমিনেলছখিনি আৰু ক্ৰিমিনেলছবোৰ যেতিয়া চান্স পায় একেলগ হৈ পেলাই নিজকে মজবুত কৰিবলৈ চেষ্টা কৰে চ' তেনেকুৱা যেনে লাগিছে আমি এই গ্ৰুপটো এতিয়া আৰু কিছুমান আমাৰ ইনপুটছ আহি পৰিছে ইতিমধ্যে চ' আমি ফ'ল' কৰি আছোঁ তেওঁলোকৰ লগত যোন যোন জড়িত আছে আমি অতি সোনকালেই তেওঁলোকক কৰায়ত্ত কৰি আইনৰ যিটো প্ৰচেছ তাৰ ভিতৰত আনিবলৈ আমি চেষ্টা কৰি আছোঁ।